কবিতাৰ শিৰোনাম ভালপোৱা ভূত। ভালপোৱা ভূতেনো কাক নধৰে, নকৰে আমনি। আমন জীৱনকৈ বহি থকা এমা দিমা আকাশখনি হঠাতে এছাতি পোহৰে চকু ধৰে চাক মাৰি। ভালপোৱা ভূতেনো কাক নধৰে, নকৰে আমনি। এই পোহৰৰ ৰশ্মিয়ে উজ্বলাই তোলে পৃথিৱী। হৃদয় বন্দৰত লংগৰ পেলাই দূৰণিবতীয়া জাহাজখনি। ভালপোৱাৰ ভূতেনো কাক নধৰে, নকৰে আমনি। বুকুত পৰে জোনাকৰ ছাঁ, ষ্টেচনবিহীন ৰেলৱে ৰাতি উজাগৰে থাকি মন খিৰিকীৰে জুমি চাই গছবোৰ দৌৰিছে হাই। ভালপোৱাৰ ভূতে কাক নধৰে, নকৰে আমনি। নিশ্চিতি বুজি নাপায় কাগজৰ আঁৰত চকু লুকোৱা হাতীৰ দৰে। গা লুকাব নাজানি ভাবে সুৰক্ষা স্থিতি। ভালপোৱাৰ ভূতে কাক নধৰে, নকৰে আমনি। কোনে কয় বেৰৰ জলঙাৰে পোহৰৰ কণিকা অহা নাই? চাহ পোহৰৰ খেলি মেলি ঘৰাপকে পোৱা নাই? ভালপোৱাৰ ভূতে কাক নধৰে, নকৰে আমনি। গৰাখহনীয়া মোহনাত যৌৱন ঘাটত একঠেঙীয়া ভূতৰ পোৱালি খতে খতে পানী খুৱায়। ধন্যবাদ।